নমস্কাৰ মলিলা দেৱী, অন্য এটা ভিডিঅ'লৈ আহিছো। আজি মোৰ দোকানলৈ আহিছে বিশিষ্ট লেখিকা কল্পনা দেৱী। নমস্কাৰ কল্পনা, আৰু বহুত ধন্যবাদ এনেকে দোকানত আহি ওলাল। আৰু কল্পনাই লিখি উলিয়াইছে এখন গল্প পুথি, অতীন্দ্ৰিয়। বৰ সুন্দৰ গল্প। আৰু ডাঙৰ কথাটো কি, কল্পনা আৰু এখন উপন্যাস মানে লিখি উলিয়াইছে, ছপা হ'ব, ওলাই আছে। কি আছিল উপন্যাসখনৰ নাম? আধৰুৱা প্ৰেমৰ দস্তাবেজ। আকৌ কবিতা পুথি এখনো ছপা হং হং অৱস্থাত আছে, সেইখনৰ নাম? কবিতা পুথিখনৰ নামটো মই এতিয়ালৈকে ঠিক কৰা নাই, তিনি চাৰিটা নাম মনত আহি আছে, নিৰ্ধাৰিত হোৱা নাই নাম। এগৰাকী মহিলা ছোৱালী এজনী আছে, সুন্দৰ সংসাৰ, ল'ৰা আছে, ল'ৰা ছোৱালী এখন ন, আৰু শাহু বোৱাৰীৰ স্বামী ল'ৰা ছোৱালী এহালেৰে এখন সুখৰ সংসাৰ কল্পনাৰ। আৰু সংসাৰৰ সকলো দায়িত্ব নিয়াৰিকৈ পালন কৰাৰ পিছত তেওঁ তাৰ ইচ্ছা সাহিত্যলৈ, সাহিত্যৰ প্ৰতি গভীৰ প্ৰেম, সাহিত্যৰ প্ৰতি গভীৰ ভালপোৱা, আৰু সেই ভালপোৱাৰ তাৰণাতে ইখনৰ পিছত সিখন কিতাপ লিখি গৈছে কল্পনাই। কল্পনা বৰ্তমান ব্যস্ত আছে সাহিত্য জগতত, আৰু বহুকেইটা সংস্থাৰ সৈতেও তেওঁ জড়িত। আপুনি কি কি সংস্থাৰ সৈতে জড়িত হৈ আছে? লকডাউনৰ সময়ত বিভিন্ন অনুষ্ঠানৰ লগত জড়িত হ'লোঁ, ফেচবুকৰ জৰিয়তে অনলাইন। তাৰপিছত লকডাউন শেষ হোৱাৰ পিছত এতিয়া মই কবি চক্ৰৰ সাংস্কৃতিক আৰু মই গেলতলাৰ ত্ৰিবেণী মহিলা চৰাৰ সদস্যা, তাত মই লিখা মেলাৰ কামখিনিও মই কৰোঁ। তাৰপিছত মই সদৌ অসম লেখিকা সমাৰোহৰ লগতো জড়িত। আমাৰ সন্মিলিত বহুত ডাঙৰ কথা। সংসাৰৰ সকলো দায়িত্ব পালন কৰাৰ উপৰিও সামাজিক এই দায়বদ্ধতা যিয়ে পালন কৰিব পাৰিছে, আচলতে তেওঁলোক সঁচাকেই মানে প্ৰশংসাৰ যোগ্য। কেনেকৈ উলিয়াই ইমানখিনি টাইম কেনেকৈ উলিয়াই? মই কিন্তু কোনো সংস্থাৰ লগত মই যাওঁ ওলাব তেনেকৈ টাইম যাব, আপুনি কেনেকৈ উলিয়াই লয়? ঘৰ বন মানে ঘৰত ভাত পানী ৰান্ধি ল'ৰা ছোৱালীক, এতিয়াও আপুনি ল'ৰা ছোৱালীক গানত থৈ আহিছে, হয়নে নহয়? তাৰ মাজত কেনেকৈ আপোনাৰ নিশ্চয় পৰিয়ালে ছাপোৰ্ট কৰে নহয় জানো? সদায় নাথাকে বাৰু লগত, মাজতে দুমাহ তিনিমাহ এনেকৈ থাকে। থাকিলেও মোৰ হাজবেণ্ডে তেখেতে মোক মানে প্ৰতিটো ক্ষেত্ৰতে, ৰাতিপুৱা শুই উঠাৰ পৰা মই ছোৱালীৰ টিফিন বনাই আছোঁ, তেওঁ বটলত পানী দি ভৰাই, তেওঁ ৰৈ নাথাকে যে তাই ময়ে কৰিম কামটো। মই ভাত বনালোঁ, তেওঁ তৰকাৰী চব্জিখিনি কাটি দিলে, সেনেকৈ মোৰ হবিবিলাক। আৰু মই যদি কিবা এটা লিখি থাকোঁ, কেতিয়াবা মই অলপ মনোযোগ দি কিবা এটা কৰি আছোঁ, লিখি আছোঁ, তেওঁ মোক আনকি চাহ একাপ আনি দি থৈ যায় ওচৰত। এইটোৱে ইমান তেওঁৰ পৰা মানে ছাপোৰ্ট পাওঁ, তো মোৰ কাম কৰিলেও মানে মই মনত আহি থাকে, কিবা কাম আহি থাকে মোৰ। তেওঁ কয় তুমি ডায়েৰী এখন ওচৰত লৈ লোৱা, বাৰে বাৰে মোবাইলটো চুবলৈ দিগদাৰ হয়, ডায়েৰী এখন মই ওচৰত লৈ লওঁ, পেন এটা থাকে মোৰ পাকঘৰত সদায়, আপুনি গ'লে দেখিব এখন কিতাপ এখন ডায়েৰী পেন এটা থাকে। পটককৈ কিবা এটা মনত ভাৱ আহিল, মই জাষ্ট মানে শব্দটো লিখি থৈ দিলোঁ, পিছত যেতিয়া মানে মই সময় পাওঁ সেইখিনি সময়ত মই ভাবোঁ এই শব্দটো মোৰ মনত আহিছিল, কিয় আহিছিল, এইটোৰ পৰা হয়তো কিবা কবিতা এটা হ'ব, নহ'লে ষ্টকক এটা হ'ব, নহ'লে হয়তো মই সেই এটা লাইন বনাই কোনোবা গল্প বা গল্পৰ মাজত প্ৰবন্ধও লিখোঁ। মই প্ৰবন্ধ অলপ মই কমকৈ লিখোঁ, কাৰণ প্ৰবন্ধ এটা লিখিবলৈ হ'লে আপোনাৰ মানে সময় অলপ বেছিকৈ দিব লগা হয়। লেখকৰ তাৰণাটো চাব, এটা শব্দ এটা, মই সেইকাৰণে সকলোকে কওঁ যে কিতাপ সেইকাৰণে পঢ়িব লাগে। কিতাপ পঢ়িলে মানুহে অন্য নহ'লেও শব্দ বাক্য শিকিব পাৰে, আৰু সেই শব্দ বাক্যৰে তেওঁ মনত অনুভূত হোৱা কবিতা লিখিব পাৰে, গল্প লিখিব পাৰে, প্ৰবন্ধ লিখিব পাৰে। আকৌ সাংসাৰিক জীৱনত জীৱন সংগীজন যদি ছাপৰ্টিং হয়, আপোনাৰ প্ৰত্যেক কথাতেই যদি তেওঁ ছাপৰ্ট কৰে, তেতিয়াহ'লে সংসাৰ ধৰ্ম পালন কৰাটো, সংসাৰৰ সকলো দায়িত্ব নিয়াৰিকৈ পালন কৰাটো উজু হৈ যায়, আৰু সংসাৰ হয় সুখৰ, শান্তিময়, সমৃদ্ধিশালী। আৰু কল্পনা তেনে এখন সংসাৰৰে গৰাকী, খুব সৌভাগ্যশালী বুলিয়ে ক'ব লাগিব। আচলতে বহুতৰ হাজবেণ্ডে ছাপৰ্ট নকৰে, অথচ তেওঁ মহিলাগৰাকীৰ অন্তৰৰ তাগিদা থাকে, সেইকাৰণে নিজে নিজে কামবিলাক কৰি যায়। কিন্তু যিয়ে ছাপৰ্ট পায় তেওঁ সঁচাকৈ সৌভাগ্যশালী। আৰু তাৰপিছত কওক শব্দৰ কথা কৈ যাওক। বাছেৰে গৈ আছোঁ, বাছেৰে গৈ
আচলতে মোটিভেশনাল ভিডিঅ'বিলাকে কিন্তু মানুহক প্ৰেৰণা দিয়ে, চাব লাগে মানুহে। আপুনি যেনেকে বহুত এইবিলাক ধৰ্মীয় অনুষ্ঠান বা যায় বা কিবা এটা নতুন কিবা ধৰ্ম অনুষ্ঠান বা কিবা বিশেষ কিবা এটা আমাৰ পূজা পাৰ্বণৰে হওক, কোনোবা দেৱতাৰে হওক, এনেকে যিবিলাক সেইবিলাক মই মানে খুব ভালকে চাওঁ। মানে সৰুৰ পৰা সেইটো মোৰ আইতা নামতি আছিল, আইতাই নামতি আছিল। আইতাই কিন্তু পঢ়িব নাজানে, আমি পঢ়ি পঢ়ি শুনাই দিওঁ, আইতাই মনত থাকে। আগৰ মানুহখিনিতো নাজানে, নিজৰ নামটো লিখিব নাজানে। আধ্যাত্মিক পৰিৱেশটো যেতিয়া মনত আহিল, সেই তেতিয়াতে আমি মই ক্লাছ ফাইভৰ থাকোঁতে তুলসীৰ জন্ম, বেলৰ জন্ম এইবিলাক আইতাক মই শিকাইছিলোঁ। আমি আবু বুলি মাতোঁ, আমি নামতি অসমৰ নলবাৰীৰ মানুহ, আমি আইতা নকওঁ, আবু কওঁ। তো আবুক শিকাইছিলোঁ, সেই আবুক শিকাওঁতে শিকাওঁতে এইবিলাক আমাৰ মোৰ মনত তেতিয়াতে সোমাই গ'ল। আৰু গৈ আৰু ঘৰখনত মই য'ত বিয়া হৈ আহিলোঁ, সৌৰৰ ঘৰখনতে আমি আধ্যাত্মিক পৰিৱেশ এটাই পালোঁ। মোৰ সৌৰে ৰাতিপুৱা গোহাই পূজা নকৰাকৈ একো নাখায়, পানী নাখায় বুলি ক'লেও ভুল নহ'ব। তো তেনেকুৱা এটা পৰিৱেশ পালোঁ ঘৰৰ পৰাও, সেইখন পৰিৱেশতে আহিলোঁ। আহি এতিয়া ইয়াতে মোৰ ঘৰত গ'লেও মোৰ এতিয়া ভাড়া ঘৰত থাকোঁ, তথাপিও আপুনি মিনিমামখিনি পাব আৰু, ধৰ্মীয় ধৰ্মৰ যিয়ে হওক বা কিতাপেই হওক। আচলতে ঘৰত এটা আধ্যাত্মিক পৰিৱেশৰ খুবেই দৰকাৰ, আৰু আধ্যাত্মিক পৰিৱেশ থাকিলে জীৱনটো কিছু পৰিমাণে হ'লে শৃংখলিত হয়, শৃংখলিত হয় নহয়? এইটো এটা কিন্তু দেখিছোঁ দেই, আধ্যাত্মিক পৰিৱেশ এটা যদি ঘৰত থাকে তেতিয়াহ'লে ঘৰৰ ঘৰুৱা জীৱন প্ৰবাহ যিটো, সেইটো শৃংখলিত হয়। আৰু মানে কি ক'ম আৰু, কল্পনাক লগ পাই ভাল লাগিল। আচলতে ছাপৰ্টিংটো, পৰিয়ালৰ ছাপৰ্ট যিটো, সেইটো কিন্তু মই সদায় কওঁ যে ঘৰ এখন শৃংখলিত হ'ব লাগিলে সুখ দুখৰ ইজনে সিজনৰ মানে অৰ্ধাংগিনী কাক কৈছে, জীৱনসংগী কাক কৈছে, অৰ্ধাংগিনী মানে হ'ল আধা, তেওঁৰ সুখখিনি তেওঁৰ দুখখিনি দুয়ো সমানে ভগাই ল'ব পৰাটোৱেই অৰ্ধাংগিনী কৃতিত্ব। এজনে আনজনৰ সুখ দুখবোৰ ভাগ কৰি লোৱা, নোপোৱাকৈ বহুত কথা বুজি পোৱা, এনেকুৱা জীৱনসংগী পোৱাটো সঁচাই সৌভাগ্যৰ কথা। আৰু সাহিত্যৰ কথা পাতিম, এই যে গল্প কিতাপখন চপা কৰি উলিয়াব, ইয়াতে আপোনাৰ নিশ্চয় হাজবেণ্ডে গোটেইখিনি ছাপোৰ্ট কৰিছে নে? ক'ৰবাত যাব লাগিলে 10 টকা প্ৰায় 100 টকা যিমান লাগে মোক খুজি ল'ব লাগে, খুজি ল'ব নালাগে বাৰু, মোক দিয়ে। কিন্তু এই কিতাপখনৰ ক্ষেত্ৰত যিমানখিনি মানে খৰচ হৈছে তেওঁ জানে। মই কৈছোঁ তুমি চোৱা কিতাপখন মই উলিয়াম, কিন্তু আমাৰ এতিয়া সমাজখন এনেকুৱা কিতাপ কিনি পৰা মানুহ খুব কম, আৰু যিখিনিও ধৰক মানে পঢ়িব, মই নতুন লিখক মোৰ নাম কোনে জানে, এতিয়া পঢ়িব ডাঙৰ ডাঙৰ লিখক ৰিটাৰ্ণ নাহে। আৰু নহয় ডাঙৰ কথা কি, ডাঙৰ লিখকৰো আজিকালি কিতাপৰ মানে হেৰিটো কমিছে। আগৰ তথাপিও যিবিলাক ধৰক মানে প্ৰতিষ্ঠিত লেখক তেওঁলোকৰ আৰ্নিং এটা আছে, কিন্তু সাধাৰণখিনিৰ আমাৰখিনিৰ নাই। গতিকে তেওঁ সেইটো কথা জানে, মই কৈছোঁ তুমি সেইটো ঘূৰাই নোপোৱা পইচা আছে, নাই নাই হ'ব, এইটো মই তোমাক তোমাক দি দিছোঁ, এই কিতাপ উলিওৱা তুমি নিজৰ কামত খৰচ কৰা, মই ঘূৰাই নিবিচাৰোঁ। নহ'লে মোৰ মনত অনবৰতে অশান্তি এটা লাগি থাকিলে হয় যে মই কিতাপখিনি ইমান 20-30 হাজাৰ টকা খৰচ কৰিলোঁ, তো মই এটকাও ঘূৰাই নাপালোঁ। এতিয়া মোক নাহে যে মোক তেওঁ হাঁহি মোক দেখিছে তুমি যি কৰা কৰা, আৰু কৈ আছে যে এতিয়া নেক্সট কিতাপখনত কিমান লাগিব, বাজেট কিমান হ'ব, তুমি কথা পাতিছানে টকা হ'ব। চব কিমান ভাল লগা এটা কথা, আপুনি আপোনাৰ পত্নীক শাড়ী এখন দিছে, আজিকালিতো 50,000 টকাৰ মুগাৰ চেটো উপহাৰ দিয়ে, কিন্তু আপোনাৰ হাজবেণ্ডে যদি আপোনাক কিতাপ এখন ছপা কৰা গিফ্টটো দিয়ে,
সেইটো কিন্তু আপনার জীবন জোড়া এটা কৃতিত্ব আপনার এটা উপহার দিলে, হয়নে নহয়? এইটো বহুত ডাঙর কথা, আৰু এনেকুৱা সৰু ডাঙৰ কথা মিলিয়ে আমাৰ জীৱন প্ৰবাহ, গতিকে ভাল লাগে। এনেকুৱা ধৰণৰ কথাবিলাক শুনিলে মনটো সঁচাই ভাল লাগি যায়। আৰু বিচাৰোঁ প্ৰত্যেকৰে জীৱনবোৰ এনেকুৱা হওক, নহয় সবৰে জীৱন এনেকুৱা নহয়, হোৱাটো সম্ভৱো নহয়, কিন্তু তথাপিতো আমি আশা কৰোঁ জীৱন প্ৰবাহবোৰ এনেদৰে হওক, যিহেতু আমাৰ অসমীয়া জীৱন ধাৰাটোৱে সহজ সৰল, ইজনে সিজনক প্ৰেম কৰা, ভাল পোৱা আৰু ইজনে সিজনৰ সুখ দুখৰ সৈতে একাত্ম হোৱা, এই সৰল জীৱনধাৰা প্ৰবাহিত হৈ থাকক। কল্পনাৰ মনৰ আশাবোৰ পূৰ্ণ হওক, লেখিকা হিচাপে প্ৰতিষ্ঠা লাভ কৰক তাৰে কামনা কৰিলোঁ, সুখৰ হৈ থাকক, জীৱন প্ৰবাহ এনেদৰে চলি থাকক তাৰে কামনা কৰিলোঁ। আৰু কল্পনাই লিখা কিতাপকেইখন সমাদৃত যাতে হয় ৰাইজৰ পৰা, সেই আশাও কৰিলোঁ। বহুত ভাল লাগিল, বহুত ধন্যবাদ, সকলকে নমস্কাৰ জনালো, ভালে থাকিলো।